আজি ভিডিওটো খাৰ তৰকাৰীৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ দেই। তাৰমানে আজি খাৰ তৰকাৰী স্পেচিয়েল দাৱাত আছিল আমাৰ। বাৰু যেনেকৈ হ'লেও ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, মই আপোনালোকে শেষৰলৈকে চাব মোৰ ভিডিঅ'টো। আৰু এয়া মৰ্ণিং টাইম, মই বাকীখিনি কাম কৰি মেলি ল'লোঁ, মানে সৰা মোচা গা পাও ধুলোঁ, ধুই এতিয়া বনোৱা সিজোৱা কৰিবলৈ আহিছোঁ। প্ৰথমতে বনাইছোঁ ৰুটি। আজি আমাৰ দাৱাত আছে মাহীহঁতৰ ঘৰত খাৰ তৰকাৰী দাৱাত। ঈদৰ পৰা মাহীয়ে কৈ আছিলে ভাত খাবলৈ, কিন্তু মই মানে খাৰ তৰকাৰী খাই বহুত বেছি ভাল পাওঁ, তো সেইটো কাৰণে মই কৈছিলোঁ খাৰ তৰকাৰী বনালেহে মাতিবলৈ। চ' এতিয়াতো ৰুটি বনাইছোঁ, লগতে আমাৰ ঘৰলৈও আলহী আহিব, তাৰমানে আংকুল আটি আহিব, তাৰপিছতহে মই মাহী ঘৰলৈ যাম। ব্ৰেকফাষ্ট বনোৱাৰ লগতে লগতে মই বাকীবোৰ যোগাৰো কৰি আছোঁ, তেতিয়া মানে আলহী বহাই থৈ মই কাম কৰিবলৈ অকণমান দিগদাৰ পাওঁ। মই আগেই যদি সব ৰেডি কৰি থওঁ তেতিয়া আলহী আহিলে ভাল লাগে, আৰু মই তেতিয়া অকল উলিয়ালে হয় বা চাহকণ বাকিলে হয়, তো যিমানখিনি পাৰোঁ মই কৰি থওঁ যেতিয়া মই গম পাওঁ। আৰু যদি কোনোবা গম নোপোৱাকৈ আহে তেতিয়া বেলেগ কথা, আৰু তেতিয়াতো উপায় নাই ন। তাকে ৰুটি মোৰ খাবলৈ মন নাই, মইতো নোখোৱাকেই মাহী ঘৰলৈ গুচি গ'লোঁ, হাজবেণ্ডৰ কাৰণে বনাব লাগিব যে, সেয়া বনাই দিছোঁ আৰু। মোৰ ৰুটি খালে জানো কিয় গেষ্ট্ৰিকে ধৰে গম নাপাওঁ, তথাপিতো আৰু খাই থাকোঁ মাজে মাজে, তথাপিতো ভাল লাগে খাই। আৰু এইফালে মই বনাইছোঁ চেৱৈ, এটা হাতত কেমেৰা এটা হাতত বনোৱা সিজোৱা, দেখিলে নে কি হ'ল ৰেকৰ্ডটো। আৰু এয়া আমাৰ মেইন আলহী বহি আছে, এনেকুৱা আলহী টেবুলৰ ওপৰত বহি খাই দেখিছে, সি মোক এতিয়া ঠেংগা দেখাই আছে। আৰু এয়া তাক মাকে খুৱাই আছে, সি মানে ইমানেই বেয়াকৈ খাইছে নহয়, এটা গ্লাছতে সব মিক্স কৰি দিছে আৰু একো নাখাই, সব লোকচান, সেইটো কাৰণে মাকে তাক খুৱাই আছে, তাৰ বদমাছে দেখিছে। আৰু এয়া বাগৰাকী আমাৰ ঘৰলৈ আজি আহিছে, হে মই বিয়া হোৱাৰ পৰা দেই, ওচৰতে হয় মানে বিয়া হৈছে অলপ দূৰলৈ, আৰু এই বৰ মানে বাই শাহুৱেক হৈছে, তো সেয়া আমাৰ ঘৰলৈ আজিহে আহিছে, মানে তাৰ আগত অহাই নাই। আৰু আলহী পঠিয়ালোঁ, পঠিয়াই মই 5 মিনিট বহি লৈছোঁ, কাৰণ মইতো ৰেডি আগতীয়াকৈ হৈয়ে আছিলোঁ, খালি কাঁহী বেটিবোৰ ধুলোঁ ন আলহী চাহ তাহ খোৱা, তো সেইটো কাৰণে অকণমান বহি ল'লোঁ। তাৰপিছত আহি গ'লোঁ মাহীহঁতৰ ঘৰলৈ, এতিয়া মাহী চাহ দিবলৈ লৈছে, মই বোলো চাহ নাখাওঁ, মই আলহীৰ লগতে চাহ একাপ খালোঁ, তো তাকে চৰবত তৰবত দি আছে আৰু। আৰু এইফালে মাহী লাগি আছে কামত, আৰু এই মেকুৰীজনীয়ে বহি ৰখি আছে। দামিন মোক দিছা নি এখন, এইফালে আহা, এইফালে আহা, আহা না, কেইটা নাহা, এইফালে আহা, সেইটো কাৰণে মাতিছোঁ, এনেকৈ হাই কৰি দিয়া বুলি নোকোৱা, তুমি গুড বয় নহয়, তুমি গুড বয় হয় নে, কি চাম ইয়াত মেকুৰী পোৱালি আছে হয় নাই, কৈ দিয়া, কৈ দিয়াচোন, কৈ দিয়া ইয়াত মেকুৰী পোৱালি আছে নে, কৈ দিয়া, এইফালে আহা, ওচৰলৈ আহা, ক'লো নহয় কিমান কম বোলে। সেই গাইজ, তো মই আহি গ'লোঁ মাহী ঘৰলৈ, ৰাতিপুৱা আমাৰ ঘৰত আলহী আছিলে, চ' তাৰপিছত মই আহিলোঁ মাহী ঘৰলৈ, আহি এতিয়া জাষ্ট নামাজ পঢ়ি উঠিলোঁ, আৰু ভিডিঅ' কৰাই নাছিলোঁ, আহিব পৰা কথা পাতি আছিলোঁ, আৰু 15 ঘণ্টা আছে, মই দেখাইছোঁ বাৰু, চাই থাকোঁ তাতে, টিকলাও কিমান কম আৰু, ক'লোঁ নহয়, আকৌ বা কৈ দিয়া কোনফালে যোৱা তুমি, তামিম কোনফালে যোৱা, মই নামাজখন পঢ়ি আজৰি হৈ ল'লোঁ। তাৰপিছত এতিয়া এই ডিম্পিবোৰ আৰু ঘূৰি আহিছে, তো মাহীয়ে চাহ দিছে, আৰু লগতে মই মাহীক অকণমান বোলো হেল্প কৰি দিওঁ, যিকণ পাৰোঁ সব কৰিয়েই থৈছে এনেই, আৰু অকণমান হেল্প কৰি দিওঁ বুলি কোপ্তাকেইটা ৰাতি ভাজিয়ে থৈছিলে, আৰু অকণমান ভাজি দিছোঁ আৰু। তাৰপিছত এইফালে মাহীয়ে আকৌ চাহ তাহ বনাই আছে, লগতে খাৰ তৰকাৰীও হৈ গ'ল, দেখাম বাৰু আপোনালোকক, খালি ভালকৈ দেখাম ভাবিছিলোঁ, কিন্তু মোৰ দেখাবলৈ নহ'লে, কাৰণ মই নামাজ পঢ়ি থাকিলোঁ যে, মাহীয়ে নমাই দিলে, তো তেনেকুৱা হ'ল আৰু। কোপ্তা খাই কোনে কোনে ভাল পায় মোক ক'বচোন দেই, মোৰ যে খুব বেছি প্ৰিয়, খুব ভাল পাওঁ মই খাই, চাহৰ লগত হওক ভাতৰ লগত হওক খাই ভাল লাগে মুঠতে, এনেও খাওঁ দেই, চাহ ভাত বুলিও নহয়, এনেও খাই দিওঁ যদি বনোৱা থাকে। খাৰ তৰকাৰী বনালে আকৌ মানে বিলাই খাইহে ভাল লাগে, অকলে খাই ভাল নালাগে, তো সেইটো কাৰণে মাহীয়েও যিমান পাৰে য'ত য'ত দিব পাৰে দি আছে। আৰু এয়া লাষ্টৰটো মই অকণমান ভিডিঅ' কৰি ল'লোঁ, আৰু ইমান ধুনীয়াকৈ বনাইছিলে নহয় মাহীয়ে খাৰ তৰকাৰী। আৰু এয়া হৈ গ'ল আজি আমাৰ খানা দাৱাতৰ, চ' অকণমানকৈ আপোনালোকক দেখাই ল'লোঁ, এতিয়ালৈকে আমি খাবলৈ লোৱা নাই, ল'ম আৰু, মাহীয়ে মই একেবাৰে লাষ্টত খাবলৈ ৰখি আছোঁ, চবকে দি কৰি আৰু খাম, নহ'লে খাই দিলে দিবলৈ মেলিবলৈ মন নাযায়, এলাহ অকণমান লাগে। আহিছোঁ খাবলৈ, চবে খালে, আমি 3 নম্বৰ বেঞ্চত আমি বহিছোঁ, আৰু হাজবেণ্ডটো এতিয়ালৈকে অহাই নাই বাৰু, খাই দিছোঁ কাৰণ বহুত জোৰকৈ ভোক লাগিছে, 3টা বাজিলে, এতিয়া নাখালে কেতিয়া খাম, আহা পিংকী ভাই, আহা।
মই ঘৰলৈ আহি গ'লোঁ, তাৰপিছত টিউশ্যনো পঢ়ালোঁ, এতিয়া গধূলিৰ সময় মই দিছোঁ কচুৱা, আৰু তাৰপিছত অকণমান শুয়ো দিলোঁ মই মগৰিবৰ বাদে, শুই এতিয়া উঠিছোঁ, উঠি চাহ অকণমান খাবলৈ লৈছোঁ। এয়া 7:30 বজাত হ'ব চাগে টাইম, ইমান ভাগৰ লাগিলে দিনটো দৌৰা দৌৰি যে। আৰু চাহৰ লগত খাম ৰসগোল্লা আৰু চেৱাই, আৰু লগতে আজি ভিডিঅ'টো শেষ কৰি দিওঁ। যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে আকৌ ভিডিঅ' আনিবলৈ ভাল লাগিব মোৰ। বাই বাই, টেক কেয়াৰ।